নমস্কাৰ বন্ধুসকল, কি খবৰ? আশা কৰোঁ সকলোৰে ভাল এণ্ড মোৰো খবৰ বহুত বেছি ভাল। আৰু বৰ্তমান মই আছোঁ আমাৰ ঘৰৰ বেকচাইড এখন সৰু পথাৰ আছে, দেখিবলৈ পাইছে এইফালে পথাৰ এখন ধুনীয়া, আমাৰ ঘৰৰ বেকচাইডে পৰে। চ' মই ইয়াতে আহি অথনিৰ পৰা মানে বহি আছোঁ। ত' ভাবিলোঁ মানে কি ভিডিঅ' এটা বনাওঁ, কাৰণ ভিডিঅ' মই ঘৰতে বনাওঁ, বাট এতিয়া যোনখিনি কথা তোমালোকক ক'বলৈ লৈছোঁ সেইখিনি হয়তো ঘৰত মই কথা ক'ব নোৱাৰিম সেইখিনি কথা, কাৰণ মা দেউতা ঘৰতে থাকে যিহেতু। চ' ঘৰৰ মানে সেইবিলাক কথা শুনাটো মই নিবিচাৰোঁ বিশেষকৈ। চ' সেইটো কাৰণে ইয়াত পাছত লাগিলে মোৰ ভিডিঅ'টো চাওক, কোনো কথা নাই, খালি এনেকৈ মানে শুনাটো মই নিবিচাৰোঁ। সেইটো কাৰণে ইয়াত আহি তোমালোকৰ লগত কথাখিনি শ্বেয়াৰ কৰিব বিচাৰিছোঁ। আৰু পৰঞ্চি এইকেইদিন মানে মোৰটো বহুত বেছি বেয়া হৈ আছে, অফ মোৰটো অফ হৈ আছে, ডিপ্ৰেশ্যন, খং, বাট সুখো আছে তাৰ মাজত, নথকা নহয়। কাৰণ ভগৱানে, ইউটিউবে আৰু তোমালোকে মোক যিখিনি দিছা সেইখিনিতো বাৰু তাত সেই তোমালোকৰ লগত সেইবিলাক মানে ইউটিউবৰ ক্ষেত্ৰত মোৰ দুখ তোলা বস্তুটো একেবাৰে নাই, কাৰণ তোমালোকে যোনখিনি দিছা সেইখিনি মোৰ কাৰণে অজস্ৰ আৰু মই বুজাব নোৱাৰোঁ কিমান কি পাইছোঁ তোমালোকৰ পৰা। সেইখিনি মই বাৰু শ্বেয়াৰ কৰিম তোমালোকৰ লগত। খালি মোৰটো অফ হৈ আছে বহুতকেইটা কাৰণত। আজিকালি নিজৰ মানুহকে, যোনখিনি মোৰ নিজৰ আপোন মানুহ, তেওঁলোককে মই আজিকালি যি টি কথাই কৰিবলৈ লৈছোঁ, কাৰণ মানুহৰ লাইফহে ন। ত' মানুহৰ জীৱনত, চবৰ জীৱনত দুখ সুখ সকলো বস্তুৱে সমান। মানুহে এতিয়া ভগৱানে যদি চবকে যদি সুখেই দিলেহেঁতেন তেতিয়াহ'লে এখন পৃথিৱী হৈ নাথাকিলেহেঁতেন। চ' মানুহক দুখ সুখ সকলো সমানেই দিছে। খালি এতিয়া কিছুমান কথা ক'বলৈ আহিছোঁ ইয়াত, কাৰণ সেইখিনি কথা মই ঘৰত ক'ব নোৱাৰোঁ। চ' সেইখিনি কথা তোমালোকক এতিয়া ক'ম। চ' ভিডিঅ'টো এণ্ডলৈকে চাবা যদি টাইম আছে। আৰু যোনখিনি বিচাৰিছোঁ সেইখিনি তোমালোকে দিছে। এণ্ড এতিয়াইতো নাভাবিবা যে এই চেম্পিটি গেইন কৰিবলৈ লৈ এনেকৈ বেকগ্ৰাউণ্ডত কিবা মিউজিক এটা লগাই মেলি হৈ কোনোবা এজনী ছোৱালী ভাইৰেল হৈছে ন। এতিয়া দুখৰ কথা কৈ কৈ বাৰ্থডে পাতি বোলে পইচা নাই এনেকৈ কৈ মেলি যে কথাটো কৈছোঁ, চেম্পিটি গেইন কৰা সেইবিলাক স্বভাৱ মোৰ নাই, আগৰ পৰাই দেখি আহিছা। চ' সেইটো কাৰণে মই এতিয়া তোমালোকক জাষ্ট অকল অলপ মানে কি মনৰ কথাখিনি ক'ম, যে মোৰ লাইফটো কেনেকুৱা আছিলে আৰু বৰ্তমান এতিয়া কেনেকুৱা হৈ আছে। চ' সকলো কথাই তোমালোকক এতিয়া বিৱৰি ক'ম। চ' 2001 চনৰ 30 মাৰ্চত মোৰ জন্ম হৈছিলে, আৰু জন্ম হৈছিলে মোৰ ঘৰ দেৰগাঁৱতে, সকলোৱে গম পায়। চ' তাৰপিছত এতিয়া মই অপেনলি কৰিছোঁ মানে কি এতিয়া এই জি এছ বি নে কি সি ভিডিঅ' এটা বনাইছে তোৰ ভৰি এনেকুৱা সেইবিলাক কথা কৈছে। চ' প্ৰথম কথা কি, সেইবিলাক কথা মই মানুহে যোন মই এইবিলাকৰ পৰা মানুহক লুকুৱাও নাছিলোঁ, অ' চৰি, মই এইবিলাক কথা তোমালোকৰ পৰা লুকুৱাই ৰাখিছিলোঁ, কাৰণ যাতে এনেকুৱা নহওক। কিছুমান মানুহৰ চোৱা পজিটিভ নিগেটিভ দুটা দিশ থাকে। চ' কিছুমানে এতিয়া এইটো ভাবিব যে ই নিজৰ সেইটো বস্তু দেখাই মেলি চিম্পেথি গেইন কৰি মেলি ছাবস্ক্ৰাইবাৰ লৈছে, ভিউজ তুলিছে। চ' সেইটো কাৰণে মই এতিয়া তোমালোকক আগৰ পৰাই ভিডিঅ' চাইছে, মই অকল ইমানটো দেখাওঁ বুকুলৈকে, ঠিক আছে। চ' বাকীখিনিতো ৰষ্টিঙত নোৱাৰি ন। চ' কিছুমানে এতিয়া ধৰি লওক যেতিয়া লাহে লাহে গম পাবলৈ ল'লে, কিছুমানে ভুভু ভাবাকৈ ওলালে কথাটো। চ' তেতিয়া মই বোলো কি ডাঙৰ কথা ন, মইতো এতিয়া লাগিলে মই যিয়ে নহওঁ, খালি সেইটো বস্তু মইতো নিজে কৰা নাই ন, মই জন্ম হওঁতেই সেই বস্তু মোৰ লগত আহিছে, মইতো এতিয়া নিজে কৰি লোৱা নাই যে মই এনেকুৱা হৈ লওঁ তেতিয়া মানুহে মোক বেছি অকণমান পুতৌ উঠাব মোৰ ওপৰত, আৰু তেতিয়া মই কিজানি মই অকণমান ছাকচেছফুল হ'ম, মানুহে মোৰ প্ৰতি কিবা এট্ৰেক্ট হ'ব, সেই তেনেকুৱা ইণ্টেনশ্যন মোৰ একোৱেই নাই। চ' সেইটো কাৰণে মই কি সেই কথাটো তোমালোকৰ পৰা লুকুৱাই ৰাখিছিলোঁ। আৰু তাৰপিছত এতিয়া ফটো চটো মৰা হয় যেতিয়া, তেতিয়া সেইটো যোনবিলাক ইনষ্টাগ্ৰামত দেখিলে তেতিয়া চবেই গম পালে যে ইয়াৰ এইটো কথা। চ' মই ৰোষ্টিং ভিডিঅ'টোৰ লগত চ' এইটো একো কানেকশ্যন নাই বুলি মই ভাবোঁ। আৰু কোনোবাই এনেকৈ আগতেও কিবাকিবি কমেণ্ট পাছ কৰিলেও মই এইবিলাক গাত পাতি নলওঁ, কাৰণ কেলৈ সেইটো যি সেইটো বস্তু মই কৰি লোৱা নাই নহয়, বা সেইটো মোৰ মা পাপাৰ ভুল নাছিলে নহয় মই এনেকুৱা হ'লোঁ। চ' এতিয়াতো মইতো ঠিকে আছোঁ ন, এতিয়া মোৰ এইটো ঠিকো হ'বলৈ লৈছিলে, ঠিক আছে, মই অপেনলি কৈ দিছোঁ ঠিক হ'বলৈ লৈছিলে। তোমাৰ ডিব্ৰুগড় গৈছিলোঁ অপাৰেশ্যন কৰিবলৈ, আৰু তেতিয়া ফাইনেন্সিয়েলি অলপমান প্ৰব্লেম আছিলে, কাৰণ মই এটা মিডিল ক্লাছ ফেমিলি ল'ৰা হয়, এণ্ড এতিয়াও মিডিল ক্লাছে হৈ আছোঁ, বৰ্তমান ইউটিউব কৰিলোঁ বুলি মই আম্বানী পিতেক হৈ যোৱা নেকি নাই। চ' ডিব্ৰুগড় গ'লোঁ অপাৰেশ্যন কৰাৰ কথা আছিলে, তাৰপৰা অপাৰেশ্যন ডাক্তৰে ক'লে কি যে হয় ইয়াক অপাৰেশ্যন কৰি দিম, কটা ছিঙা কৰি দিম, খালি গেৰাণ্টি নাই যে ই খোজোক আহিব পাৰিব। ট্ৰাষ্ট মি, এতিয়া মই ফুটবল, ক্ৰিকেট, বেডমিণ্টন মোৰ লগৰখিনিয়ে জানে, জেগাত মানুহখিনিয়ে জানে মই কেনেকুৱাকৈ ঘূৰোঁ, এটা নৰ্মেল মানুহৰ নিচিনাকৈ মই ঘূৰি ফুৰোঁ, ঠিক আছে। চ' সেইবিলাক কথা মানে ক'লে বেলেগ একো নহয়, কাৰণ এতিয়া ছ'চিয়েল মিডিয়াৰ যুগ হয়, সেইখিনি এতিয়া মোৰ ছ'চিয়েল মিডিয়াত এক্টিভ থাকোঁ, তোমালোকে মোক চাই থাকা। চ' সেইখিনি বস্তু মানে কি মোক সেইটোৰ ওপৰত যদি কোনোবাই কমেণ্ট পাছ কৰে, সেইখিনি মানুহ মোক ঘৰতো পাই যায় মানে, কাৰণ কেলে মোৰ ফেমিলিয়ে পাই যায়, ৰিলেটিভে পাই যায়। চ' সেইখিনি কথা মানে ঘৰৰ মোক লাগিলে 10টা কথা কওক, কোনো কথা নাই, বাট মাহঁতে বা পাপাহঁতে মানে এইবিলাক কথা শুনিব নালাগে যে ইয়াক কেনেকৈ কৈছে, কাৰণ এতিয়া কালি যোনটো ভিডিঅ' পোষ্ট কৰিছে তাৰ থাম্বনেইলখন তোমালোকে দেখিছে, আৰে মই তোক কিবা এটা কৈছোঁ, ৰোষ্ট কৰিছোঁ, তই মোক কৰ বা মোৰ বডি লেংগুৱেজকে লৈ কিবা এটা কৰ, বাট থাম্বনেইলত কি লিখিছে তোৰ মাৰ কি মানে এইটো,
মইতো তোৰ মাৰ ফটো লগাই মেলি এইবিলাক কোৱা নাই ন ভাই, সেইটো বেয়া কথা প্ৰথম কথা। আৰু সকলোৰে এতিয়া তই কৈছ তোৰ মাৰ আমুক তামুক, ভাই তোৰ মা মোৰ মা বেলেগ নে, একেহে মা মায়ে হয় ন, এন সেইবিলাক কথা ওলালে যেতিয়া মোৰ তাক সেইটো চেঞ্চতে মোৰ তাক সি মোক যেনেকৈ কথা কৈছে মোৰ তাক ক'ব পাৰোঁ ন। আৰু যদিহে মই তাৰ মাক বাপেকক লৈ যদি মই যদি কথাটো কৈছোঁ বেয়াকৈ কমেণ্ট পাছ কৰোঁ তেতিয়াহ'লে তাৰ আৰু মোৰ মাজত দেখোন পাৰ্থক্যই নাথাকিব। সেইটো কাৰণে মই তেনেকৈ কৰা নাই, কাৰণ বুজাই দিছোঁ যে চা ভাই এইটো মই নিজে কৰি লোৱা নাই মোৰ হেৰিটো, ঠিক আছে। আৰু এতিয়া তই একচুৱেলি লাগিলে যিয়ে নকওঁ লাগিলে মোক, বাট এতিয়া ঘৰৰ মানুহে মোক লৈ বহুত বেছি প্ৰাউড ফিল কৰে আৰু দেৰগাঁও মানুহখিনিও বহুত বেছি প্ৰাউড ফিল কৰে মই জানো। আৰু এতিয়া বাকী অসমৰ জোকে কোনে যিমানখিনি মানুহে মোক চিনি পায় সকলোৱে মোক ভাল পায়, কাৰণ ভাল নোপোৱাহেঁতেন ইমান কম সময়ত মই ইমানখিনি অতিক্ৰম নকৰোঁ ৰাইজৰ আশীৰ্বাদত। আৰু ইউটিউব, থেংকছ টু ইউটিউব ফাৰ্ষ্টলি, কাৰণ ইউটিউবে মোক সঁচাকৈ লাইফটো বহুত বেছি চেঞ্জ কৰি দিছে। কাৰণ এটা এনেকুৱা টাইম আছিলে য'ত মানে ধৰি লওক এতিয়া লগৰ চগৰ অকণমান ঠিক হৈছোঁ, লগৰ চগৰ এতিয়া ধৰি লওক এতিয়া লগৰ চগৰ এতিয়া ক'ৰবাত খানা চানা হয়, আগতে কথাটো কৈছোঁ মইতো মিডিল ক্লাছ ফেমিলিৰ মানে বহুত বেছি দুখীয়া ঘৰ লৈ আছোঁ অনেষ্টলি কৈ দিছোঁ, এতিয়া আম্পানী হৈ যোৱা নাই একো হা, তো মানে কি ধৰি লওক ক'ৰবাত লগৰ চগৰ পিকনিক চিকনিক হয় কিবা হয় তেতিয়া মই তাত পইচা দিব নোৱাৰোঁ, বাট সিহঁতি মোক এটেণ্ড ৰাখে চবতে যে আহ একো নাই আমি আছোঁ। চ' এতিয়া মানে এনেকুৱা চিটুৱেশ্যন আহি গ'ল, মই তোমালোকক সঁচা কথা কৈছোঁ অন্তৰৰ পৰা বহুত বেছি থেংক ইউ তোমালোকক, তোমালোকে মোৰ লাইফটো সঁচাকৈ বহুত বেছি চেঞ্জ কৰি দিলা। ট্ৰাষ্ট মি, এটা ফটা মোবাইলে মই ইউটিউবত ভিডিঅ' বনাইছিলোঁ, বাট এতিয়া এইটো এইটো যোনটো মোবাইলত ব্লগ শ্বুট কৰি আছিলোঁ এই ভিডিঅ'টো বনাই আছোঁ মই তোমালোকৰ লগত যে কথা পাতি আছোঁ সেইটো প্ৰাইচ হৈছে 60,000। চ' ফুটনি অহংকাৰ মদগবি ভাৱটো দয়াৰ আগতেও নাই, যিমানটো মানুহ সিমানতে আছিলোঁ এণ্ড এতিয়াও তেনেকৈয়ে আছোঁ, জনাবিলাকে গম পায়। বাট কিছুমানে আকৌ এটিটিউড বুলি ভাবি দিয়ে মেছেজৰ ৰেছপঞ্চ নকৰে কাৰণে, বাট সেইটো নহয়। যেতিয়া তুমি লগ কৰিবা তেতিয়া মোক গম পাবা যে মই মানুহটো পাৰ্চনেলি কেনেকুৱা, যেতিয়া তুমি মোক লগ কৰিবা তেতিয়া মোবাইলটো দেখাই দিম ভাই 12,000 মেছেজ পেণ্ডিং হৈ আছে, মই মেছেজ চাব নোৱাৰোঁ মানে, আৰু নাম্বাৰটোতো বহুত বেছি ভাল হয়, একো নাই লোৱা নাম্বাৰ ফোন কৰা, মই যেতিয়া হাতত মোবাইলটো থাকে মই সবৰে কল ৰিচিভ কৰোঁ, সবৰ লগতে কথা পাতোঁ। লাইফটো চেঞ্জ কৰিলে মানে কি তোমালোকে, মই ডাইৰেক্টলি কৈ দিছোঁ যোনখিনি দেউতাই, এতিয়াতো ঘৰত মাতো হাউচৱাইফ হয় দেউতাই কিবা কিবি কৰে, চ' যোনখিনি বস্তু দেউতাই এফৰ্ড কৰিব পৰা নাছিলে সেইখিনি এতিয়া 21 বছৰ বয়সত দয়াই কৰিছে। আৰু থাকে কিছুমানে বেয়া পোৱা ভাল পোৱা সকলো জেগাতে থাকে, চব প্ৰত্যেকটো দিশতে, তুমি যদি কিবা এটা ভাল কামো কৰা তোমাক চুচুৰা মানুহ থাকেই, তুমি যদি কিবা এটা অকণমান ওপৰলৈ উঠা তললৈ নমাব মানুহ থাকে থাকিবই, সেইটো অবভিয়াছলি থাকিব, কাৰণ বুজি পাইছে কি ক'ব বিচাৰিছোঁ। সেয়ে আৰু এটা কথা, এইটো আশ্চৰ্যদাৰ গানটো যে ওলাইছিলে ৰামচন্দ্ৰ আহিছে ৰভা তলত বহিছে, সেইটো গানটোত মোৰটো ৰীল বনাইছোঁ ন, তাত সেইটো গানটোত মোৰ ৰীল বনাইছোঁ, বা সেইটো কমিক কৰিবলৈ মানে কি মই কথাখিনি তেনেকে গানটো মানে ৰাইমিঙত মিলাই কথাখিনি অলপমান বেলেগ ধৰণে ক'লোঁ। আৰু তাত কৈছে মই ৰাম আৰু যোনটোৱে ভিডিঅ' বনাইছে তাৰ নাম নাজানো, সি মকেলটো ইঞ্জিনিয়াৰিং বুলি নিজকে ভাবে, চ' তাত কৈছে কি মই বোলে ৰাম আৰু সীতাক বোলে অপমান কৰিছোঁ, সি তাক কেলে ইঞ্জিনিয়াৰিং চাৰ্টিফিকেটখন দিলে মই সেইটো ভাবি পোৱা নাই, নাজানো মোৰ ভুল হ'ব পাৰে দেই, মই ভগৱান নহয়, মোৰ মানুহে তোমালোকৰ নিচিনা দুটা চকু থকা দুখন কাণ থকা, চ' মই অনেষ্টলি কৈ দিছোঁ আশ্চৰ্যদায়ে ৰামচন্দ্ৰ বুলি কাক সম্বোধন কৰিছে, দৰাজনক, ৰামচন্দ্ৰ আহিছে ৰভা তলত বহিছে, এতিয়া তোক সুধিছোঁ তই যে কৈছ ৰামক অপমান কৰিছোঁ বুলি, ৰাম আৰু সীতাক অপমান কৰিছোঁ বুলি তই যে কৈছ, ৰাম আৰু সীতা বিয়া হওঁতে ৰভা খুটাত ৰছী তই বান্ধিছিলিগে নে মূৰ্খ, সীতা আৰু কৈছে মই তাত সীতাৰ প্ৰনাউঞ্চেই নাই, ৰামচন্দ্ৰ গানটো বিয়া গানটোত আশ্চৰ্যতাৰ তাত সীতাৰ কোনো নাম শুনিলে আজিলৈকে গোটেই গানটো তোমালোকে শুনিছা ন, তাত সীতা বুলি ক'ৰবাত ৱৰ্ডটা শুনিলে জানো নাই শুনা, কাৰণ কেলে সেইটো কোৱাই নাই, আৰু সি টানি আনিছে কি সীতাকো অপমান কৰিছোঁ গোটেই নাৰী জাতিটো অপমান কৰিছোঁ, আৰে মোৰ ঘৰতো মাৰ ভনীয়েৰ আছে মই কেলে নাৰী জাতিটোক অপমান কৰিম বাৰু, পঢ়া শুনা তোৰ সমান তোৰ নিচিনা ইঞ্জিনিয়াৰিং নহ'ব পাৰোঁ বাট এইটো তোতকৈ মোৰ বেছি আছে, ক'ত কেনেকৈ কি কৰিব লাগে সেইটো মোক শিকাব নালাগে তই ভাই ভালদৰে গম পাওঁ, আৰু বাকী মোৰ কিবাকিবি ভুল হ'লে মোৰ মানুহ আছে মোক দেখুৱাই দিয়া মানুহ আছে, এওঁলোক আছে যোনখিনিয়ে ষ্টাৰ্টিঙৰ পৰা মোক ছাপৰ্ট কৰি আহিছে, চ' তেওঁলোকে কিবা এটা ক'লে মই শুনাটো বেলেগ কথা, বাট এইবিলাক ফকটীয়া মানুহৰ কথা মই এনেও নুশুনো, আই এম ৰিয়েলি চৰি ভাই, বেয়া নাপাবি তই লাগিলে লাগিলে যিয়ে নকওঁ, খালি এটাতো ৱাৰ্ণিং দি দিছোঁ কি মই আজিলৈকে তোৰ মাৰ পাপাৰ বিষয়ে কোৱা নাই আৰু তোৰ মাৰ পাপাৰ ফটো মই থাম্বনেইলত ইউজ কৰা নাই, চ' এইটো মানে কৈ দিছোঁ আৰু ৱাৰ্ণিং বুলি নহয় ৰিকুৱেষ্টেই কৰিছোঁ,
কারণ কিছু ক্ষেত্রে সরু হয়ে যাব লাগে, রিকুয়েস্টে করছো নেক্সট টাইম যাতে মোক লাগিলে দশটা কিনা ক বা ফেমিলি মানুষ হেৰি নকৰিবি, এড নকৰিবি, কাৰণ ছ'চিয়েল মিডিয়াৰ কথা মাহঁতে ইমান ভালদৰে গম নাপায়, দেউতাই গম নাপায়, ভণ্টি অলপ অলপ গম পায়, তাই কাৰণ ফোন ইউজ কৰে, চ' অলপ বেয়া লাগে মানে। চ' এইটো তোমাৰ তোলে ৰিকুৱেষ্ট যাতে নেক্সট টাইম এনেকৈ মানে ফেমিলি কথা নানে, মোক কিবা লাগিলে দহটা কমেণ্ট কৰে, একো নাই, মই সহ্য কৰি ল'ম, বাট ফেমিলিৰ ওপৰত ক'লে অলপ বেয়া লাগে মানে। চ' সেয়াই আছিলে, নাজানো মোৰ ভুল হৈছেনে শুদ্ধ হৈছে, বাট মোৰ কথাখিনি অকণমান তোমালোকক ক'বলৈ চেষ্টা কৰিলোঁ। বাকী এতিয়া বেলেগ এতিয়া ৰোষ্টিং ভিডিঅ' আহি থাকিব মাজে মাজে, আৰু তোমালোকৰ মই কৈ দিছোঁ যে শিৱসাগৰ যাম, শিৱসাগৰ নাজিৰা এম চি ক্লাবত, তাত মিটআপ পাতিছে, চ' দয়াকৈ মাতিছে। এতিয়া তোমালোকে কোৱা, মই যদি কিবা বেয়া কাম কৰি থকাহেঁতেন, মোক যদি মানুহে বেয়া পোৱাহেঁতেন, মিটআপত শিৱসাগৰ মানুহে মোক এইকেইদিন কল মেছেজ কৰি আছে যে তই আহিবই লাগিব, আহিবই লাগিব, তো কিয় মাতিলেহেঁতেন? চবেইতো প্ৰত্যেকটো জেগাপেতো বহুত বেছি মৰম পাই আছোঁ ন, চ' সেইটো কাৰণে সেইবিলাক কথা বাদ দিয়া, তোমালোকে জানাই মই কেনেকুৱা, আৰু বেলেগ কথাকৈ বেলেগকৈ মই বুজাবলৈ নাযাওঁ। বাকী সেইখিনিয়ে ক'লোঁ, বাকী শিৱসাগৰ নাজিৰাত এম চি ক্লাবত লগ পাম 29 আগষ্টত মৰ্ণিং 11 o'clock, চ' সকলোকে লগ পাম। এণ্ড থেংক ইউ ছ' মাছ ইমানখিনি ছাপৰ্ট হোৱাৰ কাৰণে, সঁচাকৈ তোমালোকে মোৰ লাইফটো বহুত বেছি চেঞ্জ কৰি দিলা, বহুত জোখতকৈ বেছি। আগতে পেকেট এটা খুৱাবি নে কথাটো কৈছোঁ, মই পেকেটটো খাইছিলোঁ, খাওঁ ন, পেকেট এটা খুৱাবি নে, নাই অ' পইচা, এতিয়া এনেকুৱা দেখুওৱা নাই তোমালোকক, শ্ব' অফ কৰা নাই, বাট মোৰ যোনখিনি তোমালোকৰ পৰা পাইছোঁ সেইখিনি তোমালোকক কোৱাটো মই প্ৰয়োজন বুলি ভাবোঁ। এতিয়া এনেকুৱা ছিটুৱেশ্যন আহি গৈছে যে মই বেলেগক দিবহে পাৰোঁ, চ' তেনেকৈ বহুতক দিওঁৱে, যাৰ কিবা এটা ধৰি লোৱা প্ৰয়োজনীয় দিওঁ, দিয়া এইবিলাক মানে কোৱা কথা নহয় বা ছ'চিয়েল মিডিয়াত দেখুওৱা কথা নহয়, সেইটো কাৰণে মই শ্ব' অফো নকৰোঁ যে মই আমুক কৈছোঁ তামুক কৈছোঁ, বাট থেংক ইউ, আই লাভ ইউ। বাকী ভিডিঅ'জ আহি থাকিব ধামাকা ধামাকা, কোনোবাই দহটাই দহটা কথা কওক, মোৰ মতলব নাই, মই তোমালোকৰ কাৰণে আছোঁ, তোমালোক যেনেকৈ মোৰ কাৰণে আছা, চ' মই সদায় ভিডিঅ' দি যাম আৰু তোমালোকক হঁহুৱাই যাম। আই লাভ ইউ গাইছ।